প্রথম ভুল স্টুডেন্ট লাইফত কাইলে পড়িম, পাছত করিম, গধূলিৰ পৰা পঢ়িম, এক ঘণ্টাৰ পিছত পঢ়িম। স্টুডেন্ট লাইফৰ আটাইতকৈ ডাঙৰ ভুলটো কি? পাছত কৰিম, কাইলে কৰিম, দেৰিকে কৰিম, গধূলি কৰিম, এক ঘণ্টা পিছত কৰিম, পোন্ধৰ মিনিট পিছত কৰিম, এক তাৰিখৰ পৰা মা কচম কৰিম। না না, এইটো হাঁহিছা, কিন্তু দিছ ইজ ভেরি সিরিয়াস, টেক ইট ভেরি সিরিয়াসলি, অনেস্টলি কৈছো মই। এই ভুলটোৰ কাৰণে বহুত ভাল ভাল সম্ভাৱনা ভংগ হৈ যোৱা দেখিছো মই। এই ভুলটোৰ কাৰণে বহুত ভাল ভাল সম্ভাৱনা ভংগ হৈ যোৱা দেখিছো মই। এই যে পাছত কৰিম কাইলে, ফাৰ্ষ্ট ইয়াৰত আহিছা বহুতে, ফাৰ্ষ্ট ইয়াৰত কি এটা ফিলিং থাকে? অলপ কমকে হলেও হ'ব দে, ফাৰ্ষ্ট ইয়াৰহে আৰু কি কৰিব, মেট্ৰিক পাছ কৰি কিমানে আহিছোঁহে, যেন কিবা হিমালয় চিমালয় ভাঙি আহিছা। পঢ়া সময়ত ৰিলেক্সেশ্যনৰ সময় নাই, ফাৰ্ষ্ট ইয়াৰত এইটো ফিলিং আহে নাহে মাইণ্ডত কেতিয়াবা? মিছা কথা নক'বা, আহে নাহে? ফাৰ্ষ্ট ইয়াৰহে, ছেকেণ্ড ইয়াৰ ফালি দিম বা ছেমিষ্টাৰবিলাক আজিকালি হৈছে, তোমালোকেও পাবা, সেইকাৰণে এডভান্সত কৈ থৈ দিছোঁ। ফাৰ্ষ্ট ছেমিষ্টাৰ যেতিয়া কলেজত এডমিশ্যন ল'লে, ইফাল ইফাল চাওঁতেই গ'ল, কাৰ ঘৰ ক'ত, বুজি পাইছা নাই, ফোন নম্বৰটো ফেসবুকত এঞ্জেল প্ৰিয়া বুলি আছে নে কি বুলি আছে, তোমালোকৰো থাকে ৰাজ, বিকি, এই নকলি নাম হবা। চ' ফাৰ্ষ্ট ইয়াৰত যেতিয়া কলেজত অহা যায়, কি এঞ্জেল প্ৰিয়াৰ ঘৰ ক'ত, এঞ্জেল প্ৰিয়াৰ বাৰ্থডে কি, কেতিয়া, সেইবিলাক খুব কিউৰিয়াচিটি আহে, নেচাৰেলি আহিব। এইটো কোনো মানে হেৰি নহয়, এইটো পাপ নহয় বা এইটো অস্বাভাৱিক নহয়। মই কেনেকৈ জানিলোঁ, মোৰো আহিছিল, গতিকে আহিব। গতিকে মই কি কৈছোঁ যে ফাৰ্ষ্ট ইয়াৰ ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন ল'লে লগে লগে তেওঁৰ মাইণ্ডত কি এটা আহে জানানে? ফাৰ্ষ্ট ছেমিষ্টাৰটো ৰিলেক্স কৰোঁ, মানে পৰীক্ষা ধৰা এমাহ আছে, ৰিলেক্স কৰি কৰি এমাহ হ'লে পিছুৱাই লৈ গ'ল। এমাহত এতিয়া তুমি গোটেই কোৰ্চটো পঢ়িব লাগিব, লগে লগে মূৰ গৰম, মায়ে যদি ঘৰত ভালকৈও কথা কয় লগে লগে খং উঠে, যদিও কয় যে ভাতটো দিছোঁ এ ৰহে খাম ৰ, মানে ইৰিটেটিং হৈ যাওঁ, যাওঁ নে নাযাওঁ? সিদিনাখনৰ পৰা ফেচবুক চেচবুক আনষ্টল, লগে লগে চব আনষ্টল মাৰি চব চেচ, আৰু মই যে একদম ধ্যান মগ্ন যোগী। কিন্তু ছাপ'জ তোমাৰ প্ৰটিন নাই শৰীৰত, একেদিনাই 10 কিলোমান মাংস খালে প্ৰটিন আহিব জানো, কি হ'ব? নকওঁ আৰু ইয়াতে সভাত কি হ'ব। গতিকে সকলোৰে এটা টাইম থাকে, থাকে নাথাকে? গতিকে এই যিটো তোমালোকে তাৰপিছত কি সংকল্প কি লয়, এইবাৰ বহুত কষ্ট পালোঁ। নেক্সট ইয়াৰ পৰীক্ষা শেষ হ'ব 28 তাৰিখে, 28ত পৰীক্ষা দি আহিলোঁ পিছবেলা, আহি 29 ৰাতিপুৱাৰ পৰা পুৰা ছেকেণ্ড ছেমৰ প্ৰিপাৰেশ্যন, 29ৰ ৰাতিপুৱাৰ পৰা কি হ'ব প্ৰিপাৰেশ্যন। তাৰপিছত 29 তাৰিখ যেতিয়া আহিল, এক্সাম সেই ফাৰ্ষ্ট ছেমিষ্টাৰ গ'ল কিবাকে, সি যিমান পটেঞ্চিয়েল আছিল সেই হিচাপে নম্বৰ নাপালে। 29 তাৰিখ অহাৰ লগে লগে, এই আজি 29 তাৰিখটো ভাল লগা নাই, কিবা একৰ পৰা পুৰা ষ্টাৰ্ট, এক চে শুৰুৱাত, লগে লগে 29, 30, 31 বন্ধুৰ লগত যায় ৰঙীয়া চাৰিআলিত আড্ডা, নহ'লে আজিকালি আড্ডাও নিদিয়ে, এই যে পুলবিলাক থাকে যে ৰাস্তাখন পুল থাকে, দেখিছা নহয় পুলবিলাকত বহি, মিটু, আগৰটো নকওঁ আৰু কি আছিল মিটু। তাৰপিছত কি হ'ল, ঘৰত আহি ভাল লাগি গ'ল, মিটু মিটু হ'ল আজি। ঘৰত আহি কি হ'ল, 1 তাৰিখ কিবা কি, এক ভাল লগা নাই, অযুগ্ম সংখ্যা, যুগ্ম হ'ব লাগে 2, কালিৰ পৰা একদম, কালিৰ পৰা এই বহিলোঁ আৰু, মই অলপ ৱাৰ্ম আপো কৰি লয়, কালিৰ পৰা টেবুলত বহিম আৰু, আজি চিৰিয়েলখন চাই লওঁ তাত হ'ল। নেক্সট ডে'টো, কাৰণ কাইলৈ বুলি কোৱাৰ লগে লগে ৰাতিপুৱা হোৱাৰ লগে লগে কি হৈ যায়, কি হৈ যায়, আজি, কাইলৈতো ৰাতিপুৱা হোৱাৰ লগে লগে কি হৈ যায়, সি পঢ়িম কোনদিনা বুলি কৈছিল, কাইলৈৰ পৰা, গতিকে আজিহে, মই কাইলৈৰ পৰাহে পঢ়িম বুলি কৈছোঁ 3 তাৰিখ। লগে লগে বিশ্বাস কৰা, সেনেকৈ কিমান দিন আমি পাৰ কৰি দিওঁ আমি নিজেই নাজানো। আকৌ গৈ সেই একে সমস্যা ছেকেণ্ড ছেমত, আকৌ সেই পৰীক্ষাৰ একমাহ আগত গোটেই কিতাপ আনি, ইফালে মায়ে হৰলিক্স দিছে, ইফালে কিবা দিছে, খাই খাই পাত্তা বনাই মাথাটো, আৰু সিদিনাখনো সংকল্প গ্ৰহণ কৰা হয়।
ফার্স্ট যি হল হল সেকেন্ড সেম যি হল হল ভগবান অসমী বাদ অলপ উপর খাব লাগবে ন এইবার ভগবান অসম একদম পরীক্ষা দিয়ে আহিয়ে রাতেপুয়াও ইন্তজার নক আকো থার্ড সেমতে একই কাহিনী রিপিট হয় আর যখন মানে কোথাও যে মেট্রিকত পড়ি যখন ফার্স্ট ইয়ারত আইসা ফার্স্ট ইয়ারটো এনে পাস করে যাও আর সেকেন্ড ইয়ারের মার্কশিটকে মূল জীবনের মূল্যবান সেই ফিলিংসটা কেতিয়াও নানিবা নলেজটা না পাবা মার্কশিট ইম্পর্টেন্ট নহয় কিন্তু তোমার নলেজটা যেটা ফার্স্ট ইয়ারের সেইটা তোমার শূন্য হয়ে গেল আর ভবিষ্যৎ জীবনত এইটাই তোমার ব্যাখ্যা দিব পারে সেই কারণে স্টুডেন্ট জীবনের এই ভুল আজির কেতিয়াও নকরিবা পাছলে দেরিকে এক ঘন্টা পিছত পনেরো মিনিট পিছত কিছু রুটিনও বনায় লয় কিন্তু টু বি ফলোড অন ফ্রম 7/1/2021 মানে দশ দিনমান দেরি দি দিয়ে অল্প রিলেক্স করে লোক এদিনমান কথাটা বুঝি পাইছা নাই সাত তারিখ হলে রুটিনের মূলে ফালি পেলাই দিয়েছে গতি কোনো কাম পাছলে আর পড়ার সময় ফোনটো অফ করে থা তিন ঘন্টামান কিয় মানে কি হয় পড়ি আসা আকৌ সিপাহী বিদ্রোহের কথাটোতে আহিলো সিপাহী বিদ্রোহ চলি আছে এতিয়া মঙ্গল পাণ্ডের অশান্তি লাগিছে আর ব্যারেকপুরত হবো আর আরম্ভ কামবিলাক লগে লগে এখানে ব্যারেকপুরটা থাকিলে মঙ্গল পাণ্ডে লগ এটা তো বিচার এফালে আহি কিনে অঁ ক্লাছ আজি যাম তাৰপিছত এফালে আৰম্ভ সিপাহী বিদ্রোহ অগনি জ্বলিছে লাহে লাহে ঝাঞ্চির রানীয়ে সেইফালে আৰম্ভ কৰিছে বিদ্রোহ লগে লগে টিং টিং মা বুঝে না চিঠ গেল তারপর আরো কিবা না লগে লগে আৰু টিং টিং ও মাই 79 লাইক 10টা লাভ রিয়েকশন সাম কোনি কোনি লাভ রিয়েকশন গুছি ইয়ার মাঝে এটা তো থাকবই পাক্কা মানে মই কি কৈছো হে তোমার সিপাহী বিদ্রোহ শেষ হয়ে ভারত স্বাধীন হয়ে যাব তুমি কবাতে থাকি যাবা সেইকাৰণে কৈছো পঢ়ার সময়ত তিন ঘণ্টা ইমান ইম্পর্টেন্ট একো নাহে আর মেসেজবিলাক বহুতে ভাবে আহার লগে লগে মানে যেটা ভাইব্রেট হলে যেটা ধরফরণি দিয়ে মানে অল্প পিছতে মেসেজটা উড়ি যাব না যায় থাকি যাব গতি দুঘণ্টা পিছত মানে মোবাইলটা অন করে মেসেজটা চালে মেসেজটা ইয়াত থাকি যাব বুঝি পাইছানে কোনোবা যদি কিবা কোয়েশ্চন সুধে যে ডু ইউ অমুক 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 সেটাও অল্প দেরিকেও চাই কেনে মানে রিপ্লাইটো দিব পাৰিম বুঝি পাইছা নাই পড়ার সময় মোবাইলটা কিন্তু অফ করবা দুঘণ্টা বেশি নয় মই আকৌ কৈছো কোনোবা আধা ঘণ্টাও পড়িব পাৰে এটা কিমান ঘণ্টা পড়িব লাগিব এটা ভেগ কোয়েশ্চন আধা ঘণ্টাও পড়িব পাৰা কিন্তু সেই আধা ঘণ্টাটো মোবাইলটো সুইচ অফ ৰাখিবা বিশ্বাস কৰা মোবাইলৰ লগত কিতাপত বহিলে একেলগে এটাও নহয় ছেকেণ্ড যিটো ভুল মই ক'ব সেইটো ভুল নহয় ভুলটো এইটো বেলেগ কথা আৰু ছেকেণ্ড যিটো ইম্পৰ্টেণ্ট ভুল ষ্টুডেণ্ট লাইফৰ ছাৰে সেই কথাটো কৈছিল বিশেষকৈ যিসকলে ষ্টেণ্ডৰ পিছত দৌৰে ষ্টেণ্ড কৰাৰ পিছত দৌৰা কিছুমান পোকা আছে বেয়া নহয় আৰু কলেজবিলাকৰো উপায় নাই কাৰণ পোষ্টাৰত লগাব লাগিব তেতিয়া এডমিশ্যন বেছি হয় সেইটো মই উপায় কাকো দুখ দিয়া নাই কিছুমানে আৰু থাকে যে ষ্টেণ্ড এইকাৰণে কৰিব লাগে ইফালে মায়ে চুমা হ'ব ইফালে দেউতাই চুমা হ'ব প্ৰতিদিনৰ পেপাৰত ফটো কৰাই আহে নাই তেনেকুৱা ফটো আচ্ছা মই তাকে ভাবোঁ ফটোগ্ৰাফাৰটো যোৱাকালি ৰখি থাকে নেকি চুমা হ'বা মানে ষ্টেণ্ড ৰিজাল্টটো 8টাতে দিলে ৰাতিপুৱা বা 9টাত দিলে ৰহ এটা আমি চেলিব্ৰেট নকৰোঁ মই চুমাত নাখাওঁ ৰিপৰ্টাৰ আহি চুমা খাম আচ্ছা যিয়ে নহওক সেইটো মাক দেউতাকে গৰ্ব কৰে ভাল লাগে মই সেইটো চেঞ্চত পোৱা নাই ছেকেণ্ড ইম্পৰ্টেণ্ট যিটো মিষ্টেক অফ এ ষ্টুডেণ্ট লাইফ ইজ দেট মুখস্থ বিদ্যা ছায়েন্স হোৱা আৰ্টছ হোৱা মুখস্থ বিদ্যাটো একেবাৰে পৰিহাৰ কৰা মই আকৌ কৈছোঁ যিটো মই কৈছিলোঁ ইতিমধ্যে যে তুমি পলিটিকেল ছায়েন্সত ইকনমিক্স হওক লজিক এণ্ড ফিলচফি হওক যেতিয়ালৈ মুখস্থ কৰিবা কেৱল হাই ছেকেণ্ডেৰীলৈহে ছাৰ্ভাইভ কৰিব পাৰিবা তাৰপিছত কিন্তু ছাৰ্ভাইভ কৰিব নোৱাৰা কাৰণ যেতিয়া এলাবৰেট লিখিব লাগিব আনচাৰ্ছ 10 মাৰ্কছৰ আনচাৰ যেতিয়া লিখিব লাগিব নতুন ক্ৰিয়েটিভ কথা যেতিয়া লিখিব লাগিব তেতিয়া কি হ'ব মোৰটোৱে কাম নকৰা হ'ব কিছুমান থাকে পৰীক্ষাৰ সময়লৈ চব ফটো ষ্টেট ইয়াতে চব ফটো ষ্টেট যি সোধা তুমি চব আনচাৰ কৈ দিব কিন্তু পৰীক্ষাটো শেষ হোৱাৰ লগে লগে ফুচ এবাৰ এজন ছাত্ৰ ইংৰাজীত 99 পালে এখন প্ৰাইভেট স্কুলৰ মই দেখিয়ে দূৰৰ পৰা সেৱা কৰিব মন গৈছে দুবাৰমান কিয় 99টো ধেমালি নহয় 99 মানে কি তুমি নিয়াৰলি ইংলিছৰ ক্লাছ 10 লেভেললৈ চব জানা সেইটো হয়নে নহয় মিনিংটো 99 মানে মোটামুটি আমিতো হ'লোঁ 45ৰ মানুহ গতিকে 99 দেখি মোৰ একেবাৰে চৰণত শৰণ লোৱাৰ নিচিনা হৈ গ'ল তাৰমানে মই ভাল লাগিল কিন্তু মই কথা পাতি তাৰপিছত দেখিলোঁ মই পৰীক্ষা লোৱা নাই কাৰণ এক্সামিনাৰে এক্সাম দিয়াৰ পিছত এক্সাম লোৱাৰ এক্সামিনাৰে এক্সাম লোৱাৰ পিছত দীপক শৰ্মা ইজ ন' বডি টু এক্সামিন দেট বয় বাট 99 মানে হি ইজ এভৰিথিং হি ন'জ এভৰিথিং অফ দেট বুক বিশ্বাস কৰা
বেসিক কথা কিউ নাজানে ইংরাজীর সেই লড়াটো মানে যেহেতু ফলো আপ করে থাকো ছাত্র ছাত্রীবিল খুব টাচত থাকো কটন কলেজ কটন ইউনিভার্সিটি এডমিশন ললে ফার্স্ট সেম ইকনমিক্সত মেজর ললে মানে নামটো নক স্কুলের নাম নক মেজর ললে বিশ্বাস করা ফার্স্ট সেম পাস করব মেট্রিকত মানে সনটো নক নহলে পেপার চাই পশ্চিমবঙ্গ গম পাবা মেট্রিকত থার্ড স্ট্যান্ড করছি হাই সেকেন্ডারি চারি নে পাঁচ নম্বর স্ট্যান্ড করছি যে মই কি কৈছো জানা তার প্রবলেম স্ট্যান্ড করলে যে রিজাল্ট বেয়া হবো সেইটাও নহয় কিন্তু তেওঁর প্রবলেমটো কি হয়েছিল জানানে এই যে কোয়েশ্চন আনসার দশটা এই চ্যাপ্টারের পর দশটা আহিব 2007ত আইছে 17ত আইছিল 19ত আছিল 21ত আহিব সেই যেটো ফর্মুলাই দি পড়িব গেলে কিন্তু লাইফত হাই সেকেন্ডারিলে ভাল মার্কশিট এখন পাবা বাকি জীবনত যেতিয়া ইন্টারভিউ ফেস কৰিব লগা হব পাৰে বা যেতিয়া পিএইচডি কৰিবা বা প্ৰেক্টিকেলি যেতিয়া তুমি ফিল্ডত নামিবা জীৱনৰ তেতিয়া কিন্তু তোমাৰ একো লাভ নহয় সেইকাৰণে আজিৰ পৰা যিখিনি চেপ্টাৰ ঘৰত পঢ়িবা এতিয়া কম নম্বৰ পালেও কথা নাই জ্ঞানটো অহাৰ লগে লগে নম্বৰটো অট'মেটিকে আহিব তুমি 99 নাপালে 85ও যদি পোৱা মোৰ কনচেপ্টেই অৱশ্যে বাকী শিক্ষকসকলে ডিছএগ্ৰি কৰিব পাৰে তুমি 85ও যদি পোৱা তোমাৰ ভৱিষ্যত জীৱনটো খুব সুন্দৰ হ'ব কথাটো বুজি পাইছা নাই সেইকাৰণে তুমি চাবা যে যিবিলাক খুব ষ্টেণ্ড কৰা ল'ৰা ছোৱালী মানে ৰেংকিঙত থকা ল'ৰা ছোৱালী কোনোবাই যদি মুখস্থ বিদ্যা পাই আহিছে হঠাৎ নোহোৱা হৈ যায় কিছুমান চাবা তোমালোকৰ ক্লাছৰ আমাৰ ক্লাছত আছিল 70-75% পোৱা নাও দে আৰ আইএছ অফিচাৰ্ছ ডক্টৰ্ছ ইঞ্জিনিয়াৰ্ছ ভাল ভাল কাম কৰি আছে লাইফত কোনোবাই স্পেচ ইঞ্জিনিয়াৰিং কৰি আছে কিন্তু সেই 100 মাৰ্কাটো নাছিল মই আকৌ কৈছোঁ এইটো কথা একো ভুল নুবুজিবা যে 100 পালে নাজানা হৈ যাব নহয় কিন্তু 100 পোৱাৰ ছিষ্টেমটো যদি মুখস্থ বিদ্যা হয় তেতিয়াহ'লে কিন্তু জীৱনত মই আকৌ কৈছোঁ যে কেৱল ইউক্লিডৰ বাহিৰত এখন হেৰি লাগিব ফটো লাগিব প্ৰস্পেক্টাছত ফটো লাগিব তাৰপিছত কিন্তু জীৱনত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হ'ব সেইকাৰণে যি ছাবজেক্টে নহওক কিয় কি কৰিবা তোমালোকে নলেজটো মই যেনেকৈ ক'লোঁ যে চিপাহী বিদ্ৰোহ হোৱাৰ লগে লগে চিপাহী বিদ্ৰোহৰ চাৰিটা কাৰণ এনফিল্ড ৰাইফল চবেই জানে চাৰিৰ ভিতৰত চাৰি লিখি দিবা তাতে তুমি তিনিয়ে পোৱা কিন্তু চেপ্টাৰটো বুজি ল'বা যে সেই সময়ৰ ঐতিহাসিক পটভূমিটো কি আছিল চিপাহী বিদ্ৰোহ কিয় হ'ল ভাৰতৰ প্ৰথম এতিয়া ভাৰতৰ প্ৰথম স্বাধীনতা যুদ্ধ হয়নে নহয় বুলি সেইটো এটা কুৱেশ্যন আহে মুখস্থ এইটো ভাৰতৰ কথা মানে লিখকে যিটো লিখিছে আৰু